মাহে তৃতীয় বারৰ বাবে প্রধানমন্ত্রী হিসাবে শপথ ললে নরেন্দ্র মোদী আৰু আজি মোদী মন্ত্রিসভাৰ প্ৰথমখন কেবিনেট বৈঠক আৰু কেবিনেট বৈঠকৰ পিছতেই মোদী রওনা হ'ব ইটালিলৈ ইটালিলৈ রওনা হ'ব নরেন্দ্র মোদী কিয়নো G7 সামিট আছে আৰু G7 সামিটত অংশ ল'ব নরেন্দ্র মোদী আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো সমান্তৰালকৈ আজি মোদী মন্ত্রিসভাৰ প্ৰথমখন কেবিনেট বৈঠক আৰু আজিৰ কেবিনেট বৈঠকখনত কিন্তু বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰাৰ সম্ভাৱনা আছে আৰু সমান্তৰালকৈ কেবিনেট বৈঠকৰ পিছতেই মোদী উৰা মাৰিব ইটালীলৈ বুলি কিয়নো G7 সামিট ইটালীত অনুষ্ঠিত হ'ব 13 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত আৰু তাৰ বাবে আচলতে মোদীয়ে কৰিব বিদেশ ভ্ৰমণ আৰু কেবিনেট বৈঠকৰ পিছতেই মোদীৰ বিদেশ ভ্ৰমণ ইটালীলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইটালীত অনুষ্ঠিত G7 সামিটত অংশ ল'ব নৰেন্দ্ৰ মোদীয়ে আজি মোদী মন্ত্ৰীসভাৰ প্ৰথমখন কেবিনেট বৈঠক আৰু বিতৰণ কৰা হ'ব মন্ত্ৰীসকলৰ ডক্টৰ ডাঙৰ খবৰ জনাই দিয়াৰ চেষ্টা কৰিছো আজিৰ দিনটোত বিতৰণ কৰা হ'ব মন্ত্ৰীসকলৰ ডক্টৰ প্ৰথম কেবিনেট বৈঠকতে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে কেবিনেট বৈঠকৰ পিছতেই মোদীৰ বিশেষ বিদেশ ভ্ৰমণ ইটালীলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইটালীত অনুষ্ঠিত হোৱা G7 সামিটত অংশগ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে কিয়নো ইটালীত G7 সামিট অনুষ্ঠিত হ'ব 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে আমি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিছো যিহেতু কালিৰ দিনটো তৃতীয়বাৰৰ বাবে শপত ললে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী আৰু তাৰ পিছতেই এতিয়া ইটালীলৈ উৰা মাৰিব আৰু সমান্তৰালকৈ যদি আমি চাবলৈ যাওঁ প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈয়ে কিন্তু কৃষক নিধিৰ 20,000 কোটি টকীয়া ফাইলত প্ৰথমটো স্বাক্ষৰ কৰিছে নৰেন্দ্ৰ মোদী আৰু সমান্তৰালকৈ যিহেতু জৰ্জিয়া মেলনীয়ে এটা বিশেষ টুইট কৰিছিল বিশেষ টুইট কৰি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কংগ্ৰেচুলেট কৰিছিল তাৰ পিছতেই এতিয়া ইটালীলৈ যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী আজি যিহেতু 5 বজাৰ লগে লগে কেবিনেট বৈঠক আৰম্ভ হ'ব আৰু কেবিনেট বৈঠকখনত বিশেষ কিছু গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ কথা জানিব পৰা গৈছে আৰু যিহেতু ইটালীলৈ যাব ইটালীত G7 সামিট অনুষ্ঠিত হ'ব 13-15 তাৰিখৰ ভিতৰত আৰু সেইবাবে ইটালীলৈ উৰা মাৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সমান্তৰালকৈ প্ৰধানমন্ত্ৰীৰ দায়িত্ব লৈ কিন্তু কৃষক নিধিৰ 20,000 টকীয়া ফাইলতো অনুমোদন জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমি জনাই দিয়াৰ চেষ্টা কৰিছো আবেলি 5 বজাৰ মন্ত্ৰীসভাৰ বৈঠকৰ পূৰ্বে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ গৈ মোদীয়ে এই ফাইলসমূহত অনুমোদন জনাইছে লগে লগে কৃষকসকলৰ 15 সংখ্যক PM কিষাণ নিধিৰ ধন বিতৰণত সহজ হ'ব আমি ডাঙৰ খবৰ জনাই দিয়াৰ চেষ্টা কৰিছো যে কিছু সময় পিছতেই মোদীৰ কেবিনেট বৈঠক আৰম্ভ হ'ব আৰু শপত গ্ৰহণৰ পিছত এয়া মোদীৰ প্ৰথমখন কেবিনেট বৈঠক আৰু এই কেবিনেট বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়ত সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে কেবিনেট বৈঠকৰ পিছতেই মোদীৰ আছে বিদেশ ভ্ৰমণ ইটালীলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইটালীত অনুষ্ঠিত G7 সামিটত অংশ ল'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে